Kalpita Creative Card Artist. Swagatam. Color reply aji ami color korim aro apnaloke sake bhabise monu aji kile okhomiyat koisu moyo bhabisu je aji pora okhomiyate arambho kori diu niki ami ekhini color use korim thik ase yat kom color thakile eku kotha nai aro moy loisu ekhon drawing copy thik ase ia pra ekhon page lolo thik ase moy drawing tu khali dekhai limite kenake korim যেহেতু কাইলে হৈছে পিতৃ দিবস আৰু পিতৃ দিবস উপলক্ষে মই সকলো পিতৃকে মোৰ ফালৰ পৰা কল্পিতা ক্রিয়েটিভ কৰ্ণাৰৰ পৰা শুভেচ্ছা জনাইছো আৰু মই আজি দেখুৱাম আপোনালোকক এটা একেবাৰে সিম্পল সহজ গ্ৰিটিংস কাৰ্ডৰ এটা আইডিয়া Baron number brass এটি মই প্রথমতে এই জায়গাখিনি মই টিআই লম ঠিক আছে লক টিআই লৈছো ফুল পাহ টিওয়া নাই বাকি যেখিনি বাহিৰৰ সাইডটো আছে হেই সাইডখিনি মই টিআই লৈছো একদম পাতলকে বেছি পানী দিব নালাগে জাস্ট অলপ টিআই লৈছো এতিয়া মই ইয়েলো কালৰ লৈছো কালৰটো কৰি দিছো এতিয়া মই অলপ পিংকিশ কালৰ এটা অকণমান লাইট য়েল্লো লৈছো এতিয়া অলমষ্ট মোৰ বাহিৰ চাইডটো কৰা হৈ গ'ল ঠিক আছে এতিয়া মই এইখিনি অলপ দেৰি শুকাবলৈ দিম কমকৈ ল'ব লাগিব কালাৰটো বেছি কালাৰ নলওঁ আৰু ইয়াত মই লৈছোঁ পানী মই লৈছোঁ অৰেঞ্জ কালাৰ ব্লেক কালাৰ এটি মই আউটলাইন কৰিম আৰু এই কালাৰ আগৰ কালাৰখিনি শুকোৱাৰ পিছতহে ব্লেক কালাৰটো কৰিব লাগিব লাগিলে মোক ক'ব জনাব ঠিক আছে এইটো টেকনিকত আপোনালোকে আৰু বেলেগ বেলেগ পেইণ্টিঙো কৰিব পাৰে ঠিক আছে মানে এটা চিম্পল হয় কেনেকুৱা লাগিলে আপোনালোকৰ মতামতটো জনাব বনাইছিলোঁ মই ইয়াতো সেই আগৰ নিচিনাই যিটো টেকনিকত আজি মই আপোনালোকক কৰি দেখুৱালোঁ সেইটো মেথডতে কৰিছিলোঁ ঠিক আছে ইয়াত খালি ফুলবিলাক অলপমান বেলেগ ডিজাইন এইটো ডিজাইনটো আপোনালোকে বনাব পাৰে ঠিক আছে ঠিক আছে আজিলৈ ইমানতে বিদায় লৈছোঁ অহাবাৰ আকৌ কিবাকিবি নতুন ক্রিয়েটিভিটি কাম লৈ পেলাই আহিম আপোনালোকৰ ওচৰলৈ তেতিয়ালৈকে ভালে থাকক কুশলে থাকক